खोइते स्टुडियोत मपापुरी राज्यसभार हांखत हिसाबे अनुष्ठानिक भाबे घोषणा मिशन रंजन दास आरो रामेश्वर तेली ना मीना प्रतिद्वंदिताৰে ৰাজ্যসভালৈ জয়ী মিশন ৰঞ্জন দাস আৰু ৰামেশ্বৰ তেলী আনুষ্ঠানিকভাৱে ঘোষণা কৰিলে নিৰ্বাচনী বিষয়ে শিৱসাগৰ জিলাত ভাৰতীয় ন্যায় সুৰক্ষা সংহিতাৰ 161 ধাৰা জাৰি পাঁচ বা ততোধিক লোক সমাগত নিষেধাজ্ঞা জাৰি মিটিং ধৰ্মঘট প্ৰতিবাদী সমদলৰ লগতে ৰাজপথত যিকোনো ধৰণৰ শ্লোগান দিয়াত নিষেধাজ্ঞা জাৰি শিৱসাগৰত আৰক্ষী তৎপৰতা বৃদ্ধি পোৱা দেখা গৈছে সাম্প্ৰতিক পৰিৱেশ পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি শিৱসাগৰ আৰক্ষী ফ্লেগ মাৰ্চ সোমবাৰৰ দিনটোত ৰাজপথত শিৱসাগৰ আৰক্ষীৰ দীঘলীয়া প্ৰদৰ্শন চালন দেখিবলৈ পোৱা গ'ল মহিৰাগত আৰু সন্দেহজনক লোকৰ বিৰুদ্ধে দল সংগঠনৰ বিদ্ৰোহ ঘোষণাৰ পাছতে শিৱসাগৰত দেখা গৈছে আৰক্ষীৰ সক্ৰিয়তা প্ৰতি মুহূৰ্তত অনাকাংক্ষিত পৰিস্থিতিৰে মোকাবিলা কৰিবলৈ সাজু হৈ আছে শিৱসাগৰ জিলা প্ৰশাসন লগতে আৰক্ষীয়ে প্ৰত্যক্ষভাৱে জনসাধাৰণৰ ওচৰলৈ গৈ বুজ লৈছে পৰিস্থিতি শিৱসাগৰৰ সমান্তৰালকৈ তিনিচুকীয়াটো তৎপৰ আৰক্ষী সোমবাৰে তিনিচুকীয়াৰ ৰাজপথতো দেখিবলৈ পোৱা গ'ল আৰক্ষীৰ ফ্লেগ মাৰ্চ শেহতীয়া পৰিস্থিতিৰ বাবে সষ্টম হৈ পৰিছে আৰক্ষী প্ৰতিবাদ ৰোধ কৰাৰ বাবে তৎপৰ আৰক্ষী শিৱসাগৰ পুনৰ বন্ধ চাইন অভিযান জিলা প্ৰশাসনৰ ধাৰাবাহিক প্ৰতিবাদৰ পিছতে তৎপৰ হৈ পৰিছে শিৱসাগৰ জিলা প্ৰশাসন শিৱসাগৰত আইন শান্তি শৃংখলা ভংগ কৰাত সংঘাত বন্ধ চাইনৰ ব্যৱস্থা কৰে জিলা প্ৰশাসনে শিৱসাগৰৰ জনগোষ্ঠীয় সংগঠনৰ বিষয়ববীয়ালৈ সমন জাৰি প্ৰশাসনৰ প্ৰতিবাদ উত্তেজনাপূৰ্ণ মন্তব্য দিলে গ্ৰেপ্তাৰৰ লগতে জৰিমনা ভৰিব লাগিব ভাৰতীয় ন্যায় সংহিতা 308 অনুসৰি জাৰি কৰা হৈছে নিৰ্দেশনা বীৰ লাচিত সেনাৰ প্ৰশাসনিক সচিব শৃংখল চলিহা জাতীয় সংগ্ৰামী সেনা অসমৰ সভাপতি চিতু বৰুৱালৈ সমন জাৰি কৰা হৈছে অনুসূচিত জাতি ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক পৰকজ্যোতি দাস আটাচুৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদক ভাস্কৰ বৰগোহাঁইকে ধৰি বহুকেইটা জাতীয় জনগোষ্ঠীয় সংগঠনৰ নেতালৈ সমন জাৰি কৰা হৈছে শিৱসাগৰৰ কাৰ্যবাহী দণ্ডাধীশ নেকিব ছৈয়দ বৰাৰ ওচৰত হাজিৰ কৰাৰ নিৰ্দেশ দিয়াৰ পাছতে প্ৰায় 20গৰাকী নেতাই বন্দত স্বাক্ষৰ কৰে শিৱসাগৰ জিলা প্ৰশাসনে বন্দত চহী কৰিবলৈ দিয়া নিৰ্দেশনামানে শৃংখল চলিহাই বেৰলা চিথেনাৰ প্ৰশাসনিক সচিব শৃংখল চলিহাই ঘোষণা কৰিছে এই কথা প্ৰশাসনৰ বন্দত স্বাক্ষৰ নকৰে নিজৰ স্থিতিত অটল বুলি ঘোষণা কৰিছে চলিহাই প্ৰয়োজনত কাৰাগাৰলৈ যাম কিন্তু বন্দত স্বাক্ষৰ নকৰোঁ বুলি শিৱসাগৰ জিলা প্ৰশাসনক স্পষ্ট কৰি দিছে শৃংখল চলিহাই আমি কেতিয়াও মুছলমানে উজনি অসম এৰি যাব লাগিব বুলি কোৱাই নাই আমি কৈছোঁ সন্দেহজনক বাংলাদেশীয়ে উজনি অসম এৰি যাব লাগিব উজনি অসমলৈ বন্ধ হ'ল মাছৰ যোগান নগাঁও জিলা মৎস্য ব্যৱসায়ী সন্থাই বন্ধ কৰিলে মাছৰ ৰপ্তানি অনিৰ্দিষ্টকাললৈ বন্ধ ঘোষণা মাছৰ ৰপ্তানি উজনিৰ পৰিৱৰ্তে এতিয়াৰে পৰা গুৱাহাটীলৈহে মাছ ৰপ্তানি হ'ব উজনিত আৰম্ভ হোৱা মিয়া খেদা অভিযানৰ বাবে এই সিদ্ধান্ত লৈছে নগাঁও জিলা মৎস্য ব্যৱসায়ী সন্থাই ধুবুৰী বাংলা সীমান্তত আটক দুই ভাৰতীয় মহিলা বি এছ এফে আটক কৰি গতালে ধুবুৰী আৰক্ষীক ধৃত জাবেদা খাতুন আৰু তহিৰণ বিবি বাংলাদেশীৰ ভাৰতত প্ৰৱেশত সহযোগ কৰাৰ অভিযোগ দুৰ্গম বৰ্মনপাৰা অঞ্চলৰ পৰা দুয়োকে আটক কৰা হয় যোৰহাটৰ একেখন মঞ্চত 13টা জাতীয় সংগঠন যোৰহাটৰ কেইবাটাও বিষয়ক লৈ একত্ৰিত 13টা সংগঠন ভূমি সুৰক্ষা ভাষা সুৰক্ষাকে ধৰি বিভিন্ন বিষয় লৈ একত্ৰিত টাই আহোম ছাত্ৰ সন্থাৰ কাৰ্যালয়ত মিলিত হ'ল বৈঠকত খিলঞ্জীয়াৰ অধিকাৰ আজৰি অনাৰ বাবে গঠিত খিলঞ্জীয়া ঐক্য মঞ্চ বহিৰাগত ভূমি বিক্ৰী বন্ধ ভাষা সুৰক্ষাক লৈ চলিব সংগ্ৰাম ঢেকিয়াজুলিত যুৱতী শ্লীলতা হানিৰ অপচেষ্টা আৰক্ষীৰ জালত লম্পট আলী হুছেইন যুৱতীগৰাকী কাঠৰ টুকুৰাৰেও আক্ৰমণ কৰে লম্পট যুৱকে ঢেকিয়াজুলিৰ নাহৰবাৰী বঙালীত সংঘটিত হৈছে এই ঘটনা একেখন গাঁৱতে ঘৰ লম্পট আলী হুছেইনৰ ভুক্তভোগীৰ চিঞৰ বাখৰত ঘটনাস্থলীত উপস্থিত হয় চুবুৰীয়া লোক ঘটনাৰ সময়ত ঘৰত অকলে আছিল যুৱতীগৰাকী ঘটনা সন্দৰ্ভত ঢেকিয়াজুলিৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰা হৈছে আদালতৰ নিৰ্দেশত আৰক্ষীয়ে জেললৈ প্ৰেৰণ কৰিছে আলী হুছেইনক বাক্সাত যুৱতীক মানসিক হাৰাশাস্তি কৰি জেললৈ শিক্ষক সামাজিক মাধ্যমযোগে হাৰাশাস্তি কৰিছিল যুৱতীগৰাকীক অভিযুক্ত শিক্ষকজন দমন সিং ছেত্ৰী বাক্সা জিলাৰ লেব্ৰা শান্তিপুৰ প্ৰাথমিক বিদ্যালয়ৰ সহকাৰী শিক্ষক দমন সিং ছেত্ৰী অভিযুক্ত শিক্ষকজন দুই কন্যা সন্তানৰ পিতৃ ঘটনা সন্দৰ্ভত আৰক্ষীৰ থানাত এজাহাৰ দাখিল কৰা হৈছে ৰাইজে ধৰি আৰক্ষীক গতাই দিছে ৰাজ্যৰ শেহতীয়া পৰিস্থিতিক লৈ ৰাজ্যপালক সাক্ষাৎ কৰিছে এআইডিএফে হিঙকাণ্ড আৰু উজনি ঘটনাক লৈ সোমবাৰে ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্যক সাক্ষাৎ কৰে এআইডিএফৰ নেতৃত্বই হিন্দীভাষী আৰু উজনিৰ মুছলমানক হুংকাৰ দিয়াক লৈ ৰাজ্যপাললৈ স্মাৰক পত্ৰ প্ৰেৰণ কৰা হৈছে মুছলমানক হুংকাৰ দিয়া দল সংগঠন ব্যক্তিক গ্ৰেপ্তাৰ কৰাৰ দাবী অসমত যাতে ভাতৃঘাতী সংঘৰ্ষ নহয় তাৰ বাবে ৰাজ্যপালক ব্যৱস্থা কৰিবলৈ আহ্বান জনায় এআইডিএফৰ নেতৃত্বত হিঙৰ অভিযুক্ত হত্যা কৰি এই ঘটনাৰ বাবে মুছলমান সমাজক দায়ী জাপি দিয়া হৈছে বুলি অভিযোগ কৰে এআইডিএফে খিলঞ্জীয়াৰ ওপৰত আক্ৰমণক লৈ মঙলদৈত উত্তেজনা অব্যাহত আছে ঘটনাৰ প্ৰতিবাদস্বৰূপে দেওবাৰে দোকান পোহাৰ বন্ধ ৰাখি প্ৰতিবাদ সাব্যস্ত কৰিছিল যদিও সোমবাৰে পুৱাৰে পৰা ক্ৰমাৎ স্বাভাৱিক হৈছে পৰিস্থিতি দেওবাৰে মঙলদৈ মাছৰ বজাৰত হিন্দুত্ববাদী এজন নেতাক আক্ৰমণক লৈ সৃষ্টি হৈছিল উত্তপ্ত পৰিস্থিতি মৰাণত চাঞ্চল্যকৰ হত্যাকাণ্ড ডিঙি কটা অৱস্থাত উদ্ধাৰ হৈছে এজন যুৱকৰ মৃতদেহ মৰাণ চাহ বাগিচাৰ
টিংরাই ডিভিজন 2 নং প্লান্টত এই ঘটনা যুবকজনক দুর্বৃত্তই ডাইরেক্ট গপিয়া হত্যা করার ফন্দে মৃতদেহৰ কাষত এটা ফুৰাৰ বটল আৰু ডিস্পোজেবল গ্লাছ উদ্ধাৰ হৈছে ডিস্পোজেবল গ্লাছ স্পষ্ট হৈ আছে তেজৰ দাগ ঘটনাস্থলত উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে মৰাণ আৰক্ষীয়ে নুনমাটিৰ সোনচালী সৰত বহিৰাগতৰ ঘৰত অগ্নিসংযোগ অৰ্ধ শতাধিক লোকে কেইবাটাও ঘৰত প্ৰৱেশ কৰি অগ্নিসংযোগ কৰে বহিৰাগতৰ কেইবাটাও ঘৰ ভাঙিলে দলটোৱে নুনমাটি আৰক্ষী উপস্থিত হোৱাত পলায়ন কৰে দলটোৱে কুৰুৱাৰ পৰা নৈৰে আহিছিল অৰ্ধ শতাধিক লোকৰ দলটোৱে ঢিং কাণ্ডক লৈ কঠোৰ হৈছে চৰকাৰ ঢিং কাণ্ডক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি মন্ত্ৰী কেশৱ মহন্তই ক'লে অপৰাধজনিত ঘটনা আৰু ড্ৰাগছৰ বিৰুদ্ধে ব্যৱস্থা ল'বলৈ চৰকাৰ বদ্ধপৰিকৰ অপৰাধজনিত ঘটনা আৰু ড্ৰাগছৰ বিৰুদ্ধে ব্যৱস্থা ল'বলৈ কঠোৰৰ পৰা কঠোৰতম ব্যৱস্থা আপোচবিহীনভাৱে গ্ৰহণ কৰিব চৰকাৰে লাডাখত নতুন পাঁচখন জিলাৰ নাম ঘোষণা সোমবাৰে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে ঘোষণা কৰে লাডাখৰ নতুন পাঁচখন জিলাৰ নাম কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে এক্স হেণ্ডেলযোগে জনালে এই কথা উন্নত আৰু সমৃদ্ধিশালী লাডাখ সৃষ্টিৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰিছে কেন্দ্ৰই শিৱসাগৰ দিন ডকাইতিৰ ঘটনা পোন্ধৰজনীয়া দুৰ্বৃত্তৰ দলে এজন কাপোৰৰ ব্যৱসায়ীৰ পৰা লুটি নিলে 1500 টকা দেওবাৰে নাহৰকটীয়াৰ দিচাম বাগানত সংঘটিত হৈছে এই ঘটনা নছৰুদ্দিন আহমদ নামৰ যুৱকজনৰ ডকাইতি দুৰ্বৃত্তৰ দলটোৱে শাৰীৰিকভাৱেও আক্ৰমণ কৰে যুৱকজনক দক্ষিণ কামৰূপৰ মিৰ্জা চকত মিয়া খেদা অভিযান চলালে পলাশবাৰী সুৰক্ষা বাহিনীয়ে দক্ষিণ কামৰূপৰ মিৰ্জা জামৰতল লাচিত নগৰত এগৰাকী কন্যা সন্তানৰ মাকক ৰাজমিস্ত্ৰীৰ লগত কাম কৰিবলৈ অহা দুগৰাকী পত্নী থকা এজন মিয়া সম্প্ৰদায়ৰ লোকে পলুৱাই নিয়া ঘটনাৰ পাছতে মিয়া খেদা অভিযান চলে লাভজেহাদৰ এই ঘটনাৰ এসপ্তাহ পিছতো পলাশবাৰী আৰক্ষীয়ে একো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ পলাশবাৰী সুৰক্ষা বাহিনীয়ে যাৰ বাবে পলাশবাৰী সুৰক্ষা বাহিনীয়ে পলাশবাৰী আৰক্ষী থানা চৌহদতো উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে আনহাতে পলাশবাৰী সুৰক্ষা বাহিনীয়ে মিৰ্জা চকত কিছু দোকান দি থকা মিয়া সম্প্ৰদায়ৰ লোকক এদিনৰ সময়সীমা বান্ধি দিয়ে শীঘ্ৰে দোকানৰ সামগ্ৰীৰ সৈতে মিয়া সম্প্ৰদায়ৰ লোকক ঠাই এৰিবলৈ আহ্বান জনায় পলাশবাৰী সুৰক্ষা বাহিনীয়ে মঙলদৈত দুই নকল ফোন সৰবৰাহকাৰী গ্ৰেপ্তাৰ মঙলদৈ ভেবাৰ ঘাটৰ পৰা নকল ফোন সৰবৰাহকাৰী দুজনক গ্ৰেপ্তাৰ কৰা হৈছে তৃতীয় দুজন বঙাইগাঁৱৰ হুছেইন আলী আৰু কলাইগাঁৱৰ ভকতপাৰাৰ চাহাবুল ইছলাম তৃতীয় দুইৰে পৰা নকল ফোনৰ টুকুৰা জব্দ কৰা হৈছে এ বি চি বাছ আস্থানত ৰক্তাক্ত অৱস্থাত এজন যুৱকক উদ্ধাৰ কৰা হৈছে এ বি চি বাছ আস্থানত অচেতন অৱস্থাত স্থানীয় লোকে উদ্ধাৰ কৰে যুৱকজনক এই পৰ্যন্ত উদ্ধাৰ হোৱা নাই পৰিছে ঘটনাস্থলীৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰি চিকিৎসাৰ ব্যৱস্থা কৰিছে জোনমণিৰ আভাৰ মাতৃৰ ফোনৰ চেইন থপিয়াই নিলে কোনো দুৰ্বৃত্ত শুকুৰবাৰে সন্ধিয়াৰ ভাগত সংঘটিত হৈছে ঘটনাটো চিলনিচুৰৰ টাৰ্গেট হ'ল এবাৰ প্ৰয়াত এছ আই জোনমণিৰ আভাৰ মাতৃ সুমিত্ৰা ৰাভা উদালবাকৰা আৰক্ষী চকীয়ে টহল নিদিয়াৰো অভিযোগ তেজপুৰৰ গোটলুঙত টিউচনৰ পৰা ঘৰলৈ উভতা ছাত্ৰী শ্লীলতা হানিৰ অপচেষ্টা আন্ধাৰৰ সুযোগ লৈ পলায়ন কৰে দুই দুৰ্বৃত্তই এগৰাকী দশম শ্ৰেণীৰ ছাত্ৰী শ্লীলতা হানিৰ অপচেষ্টা দুৰ্বৃত্তই মহাভৈৰৱ আৰক্ষী চকীত এজাহাৰ ভুক্ত বুলিয়ে শুকুৰবাৰে তেজপুৰৰ গোটলুঙত সান্ধ্য ভ্ৰমণলৈ অহা আন যুৱতীৰ শ্লীলতা হানিও চেষ্টা কৰিছিল কোনো দুৰ্বৃত্তই ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে দুৰ্লভপথত এবছৰৰ পিছত আৰক্ষীৰ জালত পৰিল পলাতক হৈ থকা দলবদ্ধ ধৰ্ষণৰ দুই অভিযুক্ত চৰ অঞ্চলত আত্মগোপন কৰি থকা অৱস্থাত হাজো আৰক্ষী অভিযান চলাই আটক কৰে টাঙোনমাৰী কাজম আলী আৰু তাপাবৰী জব্বাৰ আলী 2023 বৰ্ষৰ 1 এপ্ৰিলত ধেমাজিৰ এগৰাকী মহিলাক দলবদ্ধ ধৰ্ষণ কৰিছিল 9 ধৰ্ষণকাৰী এই ঘটনাৰ মূল মাষ্টাৰ মাইণ্ড আছিল হাজোৰ তাপাবৰীৰ আলতাফ নামৰ কেব চালকটো আলতাফে মহিলাগৰাকীক কোম্পানীত চাকৰি দিয়াৰ চলেৰে গুৱাহাটীলৈ মাতি পঠিয়াইছিল আৰু তাৰ পিছতে সংঘটিত কৰিছিল এই জঘন্য কাণ্ড ধৰ্ষণকাৰী আলতাফ আৰু আন 8 সহযোগীয়ে মহিলাগৰাকীক উপৰ্যুপৰি ধৰ্ষণ কৰি অচেতন অৱস্থাত জংঘলৰ মাজত পেলাই ঘটনাস্থলীৰ পৰা পলায়ন কৰিছিল পৰৱৰ্তী পৰ্যায়ত ৰাম দিয়া আৰক্ষীয়ে এই ঘটনাত জড়িত মূল অভিযুক্ত আলতাফৰ সৈতে আন 4 ধৰ্ষণকাৰী গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় যদিও এই ধৰ্ষণকাণ্ডত 4 অভিযুক্ত পলাতক হৈ আছে ৰঙাপাৰাৰ প্ৰতিষ্ঠিত ব্যৱসায়ী নিৰুদ্দেশ ৰঙাপাৰাৰ ত্ৰিমূৰ্তি ভাণ্ডাৰ স্বত্বাধিকাৰী শৰ্মল পাৰিক 25 আগষ্টৰ পৰা নিৰুদ্দেশ হৈ আছে বৰ্তমান পৰিয়ালবৰ্গই ৰঙাপাৰা আৰক্ষী থানাত এখন এজাহাৰ দাখিল কৰিছে ঠেলামৰাত থকা নিজ ভাতৃৰ ঘৰলৈ যাম বুলি কৈ ঘৰৰ পৰা ওলাই গৈছিল ব্যৱসায়ীজন মহানগৰীৰ ৰুক্মিণী গাঁৱৰ পথৰ দাঁতিৰ গছ কাটি তহিলক ৰুক্মিণী গাঁও উৰণ সেতু নিৰ্মাণৰ বাবে কাটিছে গছসমূহ উৰণ সেতু নিৰ্মাণৰ যুঁজা চলাইছে লোক নিৰ্মাণ বিভাগে 6 মাইলৰ পৰা ছুপাৰ মাৰ্কেটৰ সমীপলৈ হ'ব উৰণ সেতুখন দেওবাৰে নিশাৰ ভিতৰতে কাটি পেলালে 7-8 জোপা গছ উজনি অসমৰ পৰা মিয়া খেদি দিয়াৰ হ'ব বুলি বিভিন্ন দল সংগঠনৰ ভাবুকি প্ৰদানৰ পিছতে জাঙুৰ খাই উঠিছে সদৌ বি টি চি সংখ্যালঘু ছাত্ৰ সন্থা সমগ্ৰ ঘটনা সন্দৰ্ভত তামোলপুৰ আঞ্চলিক এ বি এম চিৰ সপ্তম দ্বিবাৰ্ষিক অধিৱেশনৰ পৰা এ বি এম চিৰ সভাপতি টাইছন হুছেইনে তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে আমচুক অসমৰ পৰা নিষিদ্ধ কৰাৰ দাবী হিন্দু যুৱ পৰিষদ অসমৰ আমচুক অবৈধ বাংলাদেশীৰ ৰক্ষক আখ্যা দিয়াৰ লগতে অবৈধ ড্ৰাগছ গৰু সৰবৰাহকাৰীৰ লগত জড়িত থকাৰ অভিযোগ হিন্দু যুৱ পৰিষদ অসমৰ আগন্তুক পঞ্চায়ত নিৰ্বাচনৰ বাবে হাজো অসম গণ পৰিষদ অগপৰ কাৰ্যকৰী সভাপতি তথা মন্ত্ৰী কেশৱ মহন্তই নিজ বিধানসভা সমষ্টি তেলিয়া মৰিয়া বুথৰ পৰাই আৰম্ভ কৰিছে পঞ্চায়ত নিৰ্বাচনৰ বুথ সন্মিলন
নিহালিত বলিছে উপনির্বাচনৰ বতা কংগ্ৰেছৰ সমান্তৰালকৈ বিৰোধী ঐক্যমঞ্চৰ অংশীদাৰ CPIML দলেও প্ৰদৰ্শন কৰিছে তৎপৰতা উপনির্বাচনত সমষ্টিটোৰ পৰা প্ৰাৰ্থিত্ব প্ৰক্ষেপৰ ঘোষণা কৰি বিভিন্ন ঠাইত অনুষ্ঠিত কৰিছে নিৰ্বাচনী সভা কমিটি অসমৰ সৈতে যোগাযোগ বিচ্ছিন্ন মিজোৰামৰ হাইলাকান্দিৰ কিল্লাৰ বা গাঁও ধলেশ্বৰী নৈ গৰা খহনীয়াৰ ফলত মিজোৰামৰ সৈতে যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে বহিৰ্বিশ্ব ধলেশ্বৰী নৈৰ খহনীয়াই ৰেলপথ উটুৱাই নিয়াৰ ফলত সৃষ্টি হৈছে ভয়ংকৰ পৰিস্থিতি উত্তৰ পূব সীমান্ত ৰেলৱে বন্ধ কৰি দিছে মিজোৰামৰ ভৈৰৱীলৈকে চলাচল কৰা সকলো ৰেল বৰ্তমান হাইলাকান্দিৰ জামিৰালৈকেহে চলাচল কৰি আছে ৰেল খহনীয়াৰ বাবে সমস্যাৰ সৃষ্টি হৈছে ৰেলপথ মেৰামতি কৰাত স্মাৰ্ট মিটাৰ বৰ্ধিত বিদ্যুৎ মাচুল আৰু অনিয়মীয় বিদ্যুৎ যোগানৰ বিৰুদ্ধে পুনৰ প্ৰতিবাদ সৰুপথাৰৰ APDCL কাৰ্যালয়ৰ সন্মুখত ধনশিৰ মহকুমা ছাত্ৰ সন্থাৰ মানৱ শৃংখল কাৰ্যসূচী স্মাৰ্ট মিটাৰ বন্ধ কৰাৰ লগতে নিয়মীয়া বিদ্যুৎ যোগান সুনিশ্চিত কৰাৰ দাবী প্ৰতিবাদকাৰী ডবকা সামূহিক চিকিৎসালয়ত সংঘটিত কোটিটকীয়া আয়ুষ্মান কেলেংকাৰীক লৈ বিধায়ক সিৰাজউদ্দিন আজমলৰ দুখ প্ৰকাশ দুৰ্নীতিত জড়িতসকলৰ বিৰুদ্ধে শীঘ্ৰে ব্যৱস্থা গ্ৰহণ কৰিব বুলি কলে বিধায়কগৰাকী আয়ুষ্মান আঁচনিৰ নামত অহা ধন আত্মসাত কৰি পলাতক হৈ আছে একাউণ্টেণ্ট মহম্মদ ইমৰাত খান আয়ুষ্মান দুৰ্নীতিত সাঙুৰ খোৱা ভাৰপ্ৰাপ্ত চিকিৎসা বিষয়া আবু শ্বৰীফ আক্ৰান্তৰো দীৰ্ঘদিন ধৰি পলাতক হৈ আছে শেহতীয়াকৈ চিকিৎসক আবু শ্বৰীফে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ পৰা 12 ছেপ্টেম্বৰলৈকে অন্তৰ্বৰ্তীকালীন জামিন লৈ পুনৰ কৰ্তব্যত যোগদান কৰিছে ইফালে একাউণ্টেণ্ট মহম্মদ ইমৰাত খান নীলবাগান মডেল হাস্পাতাললৈ শাস্তিমূলক বদলি কৰাৰ পিছতো 9 আগষ্টৰ পৰা নীলবাগান আদৰ্শ চিকিৎসালয়ত অনুপস্থিত হৈ আছে গতিকে আয়ুষ্মান কেলেংকাৰীৰ বিৰুদ্ধে ডবকা আৰক্ষী থানাত ৰুজু হোৱা গোচৰত কেইবাজনো সদস্য জড়িত হৈ থকাৰ সন্দেহ ইতিমধ্যে ডবকা আৰক্ষীয়ে এই কেলেংকাৰীত জড়িত এজন যুৱকক ৰঙা ঘৰলৈ প্ৰেৰণ কৰিছে জাগৃত ৰামচৰিত খ্ৰীষ্টান ধৰ্ম ত্যাগ কৰি 20টাৰো অধিক পৰিয়ালৰ পুনৰ স্বধৰ্ম গ্ৰহণ সদৌ হিন্দু ধৰ্ম সংস্কৃতি সুৰক্ষা সমিতিৰ বিদ্যুগত অনুষ্ঠিত এক অনুষ্ঠানত মাংগলিক পূজা অৰ্চনা আৰু ধৰ্মীয় ৰীতি নীতিৰে স্বধৰ্ম গ্ৰহণ কৰে ধৰ্মান্তৰিত হোৱা পৰিয়ালৰ সদস্যসকলে আজি ৰতনপুৰ অঞ্চলত অবৈধ চোৰাই মদৰ বিৰুদ্ধে মাজৰ কৰি মহিলা সমাজে চলালে অভিযান মহিলাসকলে চলোৱা এই অভিযানত দুটাকৈ অবৈধ চোৰাই মদ ব্যৱসায়ী ঘাটে লুটে ধৰি আৰক্ষীৰ হাতত গতাই দিয়ে পিছত ক্ষুব্ধ মহিলা সমাজে ৰাজপথলৈ ওলাই অবৈধ সুৰা ব্যৱসায়ীৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে বঙাইগাঁও জিলাৰ কুমাৰকাটাত কোকাবহ ঘটনা দলনি বিলত মাছ মাৰিবলৈ গৈ পিতা পুত্ৰ সলিল সমাধি পিতৃ পূৰণ দাস আৰু পুত্ৰ অংকুৰ দাসৰ কৰুণ মৃত্যু দেওবাৰে নিশা মাছ মাৰিবলৈ গৈছিল দুয়োজন আৰক্ষীয়ে ঘটনাস্থলীৰ পৰা উদ্ধাৰ কৰে দুয়োৰে মৃতদেহ খবৰ আৰু আছে সমবিৰতি এইটো মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল মেৰাপানীৰ 2 নং ওপৰ তৰাণী গাঁৱৰ এহাল বৃদ্ধই ৰোগাক্ৰান্ত হৈ আৰ্থিক অনাটনৰ বাবে ঘৰতে আবদ্ধ হৈ ভগৱানৰ ওপৰত এৰি দিছে জীৱন ডিঙা মেৰাপানীৰ 2 নং ওপৰ তৰাণী গাঁৱৰ পৱন চুতীয়া দীৰ্ঘদিনৰ পৰা পেৰেলাইচিছ সদৃশ ৰোগত ভুগি আছিল ঘৰৰ একমাত্ৰ উপাৰ্জনকাৰীৰ এনে অৱস্থাত দিকবিদিক হেৰুৱাই পত্নী মিনু চুতীয়াই খেতিৰ মাটি কেইডৰাকে বন্ধকত ৰাখি যোৰহাট গোলাঘাটৰ চিকিৎসালয়ত চিকিৎসা কৰি আছিল মানুহজন অসুখীয়া আজি ছবছৰ ধৰি পৰি আছে ময়ো আপডাল ধৰোঁতে ধৰোঁতে এতিয়া মোৰ হাত ভৰি কাম নাইকিয়া হৈছে উঠিলে কৰিলে পৰি যাওঁ মানুহজনকতো বহুত ডিব্ৰুগড় দুবাৰ নিলোঁ যোৰহাট নিলোঁ গুৱাহাটী নিলোঁ ক'তো ভাল কৰিব নোৱাৰিলোঁ মাটি বাৰী বিক্ৰী কৰিলোঁ পিছে নিয়তিৰ কি যে পৰিহাস আজি কিছুদিনৰ পৰা মিনু চুতীয়াও স্বামীৰ আলপৈচান লৈ নিজেও ৰোগাক্ৰান্ত হৈ পৰিল এতিয়া স্বামীৰ যতন লোৱাৰ পৰিৱৰ্তে সজল নয়নেৰে ভগ্ন হৃদয়েৰে এশাৰী মাত দিয়াৰ বাহিৰে একো কৰিব নোৱাৰে মিনু চুতীয়াই উপায়ন্তৰ হৈ পৰিয়ালটিয়ে মুখ্যমন্ত্ৰীক আৰ্থিক সাহাৰ্যৰ লগতে চিকিৎসা সেৱাৰ ব্যৱস্থা কৰিবলৈ আহ্বান জনাইছে ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল স্বাগতম বিৰতিৰ পাছত বৰপেটা দৌলাশাল পথৰ বাৰাদিষ্ঠ পুলিচ ৰিজাৰ্ভৰ সন্মুখত ভয়ংকৰ পথ দুৰ্ঘটনা চেঙা ৰাজচক্ৰ বিষয়ৰ বাহনৰ সৈতে এখন যাত্ৰীবাহী মেজিক বাহনৰ মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত কেইবাগৰাকীও যাত্ৰী আঘাতপ্ৰাপ্ত হয় আহতসকলক স্থানীয় চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়
বৰপেটা ৰোডৰ কাটাঝাৰ বৰপথাৰ গাঁৱৰ জৰাজীৰ্ণ পথে জলাকলা খুৱাইছে ৰাইজক। বৰপেটা ৰোড কাটাঝাৰ আনাদ আনন্দ আজি আদি পুখুৰীৰ পথ পুখুৰী সদৃশ পৰিৱেশ। পথটোৰ মেৰামতিৰ ক্ষেত্ৰত আজি পৰ্যন্ত বিভাগীয় কৰ্তৃপক্ষ তথা জনপ্ৰতিনিধিয়ে গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ। IIT গুৱাহাটীত স্বৰ্গম সংগীত বিদ্যালয়ৰ ত্ৰয়োবিংশতিতম প্ৰতিষ্ঠা দিৱস উদযাপন। এই প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি ভূপেন হাজৰিকা প্ৰেক্ষাগৃহত বঁটা বিতৰণী সভা আৰু সাংস্কৃতিক অনুষ্ঠান অনুষ্ঠিত হয়। উক্ত অনুষ্ঠানত সংগীত সাধক বঁটা প্ৰদান কৰা হয় বিশিষ্ট সংগীত পৰিচালক ডক্টৰ ৰমেশ। অৰিয়নী লাহিং এৰা গাঁৱত পথৰ দুৰৱস্থা। জৰাজীৰ্ণ পথটো মেৰামতিৰ বাবে বিধায়ক ৰূপজ্যোতি কুৰ্মী কেইবাবাৰো আবেদন নিবেদন কৰাৰ পাছতো আজিলৈকে পথটো মেৰামতি নহ'ল, যাৰ বাবে গাঁৱৰ ৰাইজে গাঁঠিৰ ধন ভাঙি পথটো মেৰামতি কৰাৰ লগতে বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ সুমতি বিচাৰি প্ৰাৰ্থনা জনাইছে। যুটি চিত্ৰপনত জুবিন গাৰ্গে মুকলি কৰে বহু প্ৰতীক্ষিত অসমীয়া চিনেমা চিকাৰৰ ট্ৰেইলাৰ, লগতে মুকলি কৰে চিকাৰ ছবিখনৰ কেইবাটাও গীত। ছাত্ৰ ছাত্ৰীসকলকো 20 ছেপ্টেম্বৰত মুক্তি পাবলগীয়া অসমীয়া ছবি চিকাৰ চাবলৈ আহ্বান জনালে। ধুবুৰী শ্ৰী গুৰু টেগ বাহাদুৰ চাহিবজীৰ গুৰুদ্বাৰৰ চৰ্দাৰ ভগেল সিঙক অস্থায়ী সভাপতিৰ পদত দায়িত্ব অৰ্পণ। লগতে চৰ্দাৰ ৰাজ গুৰমিত সিঙক সাধাৰণ সম্পাদক হিচাপে লৈ 160 জনীয়া শিখ প্ৰতিনিধি বোৰ্ড ইষ্টাৰ্ণজনৰ কমিটিখন বৈধভাৱে ইয়াৰ কাৰ্যকৰী কমিটিয়ে স্বীকৃতি প্ৰদান কৰে। তুলিকা নৃত্যাঞ্জলি কলাকেন্দ্ৰৰ দ্বিবাৰ্ষিক বৰ্ষপূৰ্তি অনুষ্ঠান। দেওবাৰে কলাক্ষেত্ৰৰ মাধৱদেৱ প্ৰেক্ষাগৃহত অনুষ্ঠিত বৰ্ণাঢ্য সাংস্কৃতিক অনুষ্ঠানত পদ্মশ্ৰী নৃত্যাচাৰ্য যতীন গোস্বামীয়ে সাংস্কৃতিক সন্ধিয়াৰ শুভ উদ্বোধন কৰে। বাক্সা জিলা গৃহৰক্ষী স্বেচ্ছাসেৱক কল্যাণ সমিতিৰ সংবাদমেল। সমকাম আৰু সম অধিকাৰৰ দাবীত উৰ্ধতন কৰ্তৃপক্ষৰ বিৰুদ্ধে গৰজি উঠিল বাক্সা জিলা গৃহৰক্ষী স্বেচ্ছাসেৱক কল্যাণ সমিতি। দাবী পূৰণ নহ'লে ন্যায়ালয়ৰ দ্বাৰস্থ হোৱাৰ হুংকাৰ গৃহৰক্ষী কল্যাণ সমিতি। শেহতীয়াকৈ গৃহ বিভাগে অনলাইনৰ জৰিয়তে গৃহৰক্ষী জোৱানৰ নিযুক্তিৰ ব্যৱস্থা কৰাৰ পাছত 60% গৃহৰক্ষী জোৱান নিযুক্তি লাভৰ পৰা বঞ্চিত হৈছে। আনহাতে 40% বছৰ বছৰ ধৰি নিযুক্তি লাভ কৰি আহিছে, যাৰ বাবে প্ৰশিক্ষণপ্ৰাপ্ত নিযুক্তি বঞ্চিত গৃহৰক্ষী জোৱানসকল আৰ্থিক অনাটনৰ সন্মুখীন হৈছে। ধেমাজি নগৰৰ এখন ব্যক্তিগত খণ্ডৰ বিদ্যালয় শিক্ষক তথা ভাস্কৰ্য শিল্পী প্ৰবীৰ গগৈৰ হাতৰ পৰশত প্ৰাণ পাই উঠিছে বিভিন্ন প্ৰতিমূৰ্তি। জিলাখনৰ বিভিন্ন মঠ মন্দিৰ শিক্ষানুষ্ঠানত শিক্ষক প্ৰবীৰ গগৈয়ে অৰ্ডাৰ অনুযায়ী প্ৰেৰণ কৰে প্ৰতিমূৰ্তি। জামুগুৰিহাটৰ ঢলাইবিল চামধৰা গাঁৱৰ স্বৰ্গীয় কমলা ডুংগানা সমন্বয় ক্ষেত্ৰত 81তম বলিদান দিৱস উদযাপন কৰা হয়। অসম গোৰ্খা সন্মিলন শোণিতপুৰ জিলা সমিতিৰ উদ্যোগত তথা মধ্য জামুগুৰি শাখাৰ সহযোগত শ্বহীদ মেজৰ দুৰ্গামল্লৰ স্মৃতিত এই দিৱস উদযাপন কৰা হয়। দেশমাতৃৰ সেৱা আগবঢ়াবৰ বাবে কঠোৰ অনুশীলনত ব্যস্ত এজাক তৰুণ তৰুণী। নিজৰ পুৱা 4 বজাৰ পৰা আবেলি 6 বজালৈ কলাইগাঁও ৰণথলীৰ ষ্টেডিয়ামত বিভিন্ন শাৰীৰিক অনুশীলন চলাইছে বৃহত্তৰ কলাইগাঁও অঞ্চলৰ 200+ যুৱক যুৱতী। কোকৰাঝাৰত অত্যাধুনিক সা সুবিধাযুক্ত টাউন হল তথা অডিটৰিয়াম আধাৰশিলা স্থাপন। 24 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'বলগীয়া অডিটৰিয়ামটোৰ আধাৰশিলা স্থাপন কৰে BTRৰ মুখ্য কাৰ্যবাহী সদস্য প্ৰমোদ বৰুৱাই। গোৱালপাৰাৰ হালষ্টোবা গাঁও পঞ্চায়তৰ জলেশ্বৰ উন্নয়ন খণ্ডৰ অধীনত দুৰ্নীতিৰ অভিযোগ। প্ৰাক্তন সভাপতি নাছিৰুদ্দিন আৰু সচিব মিৰাজুল ৰহমানৰ বিৰুদ্ধে এই অভিযোগ। স্থানীয় ৰাইজৰ কেইবাটাও আঁচনিৰ নামত আবণ্টিত ধন আত্মসাত কৰাৰ অভিযোগ। উৰ্খাপাখৰি আয়ুষ্মান আৰোগ্য মন্দিৰ মেৰামতিৰ নামত আবণ্টিত ধন আত্মসাত কৰাৰ অভিযোগ। লগতে ডক্টৰ ভূপেন হাজৰিকা মুকলি মঞ্চ মেৰামতিৰ নামত আৰু কান্তাপুৰ গাঁৱৰ মছজিদ মেৰামতিৰ নামত নিম্নমানৰ কাম কৰি অধিকাংশ ধন আত্মসাত কৰাৰ অভিযোগ উত্থাপিত হৈছে। শীঘ্ৰে মুক্তি পাব নতুন অসমীয়া ছবি চিকাৰ। বিগ ফিল্মছ মিডিয়াৰ বেনাৰত নিৰ্মাণ কৰা হৈছে ছবিখন। সোমবাৰে জ্যোতি চিত্ৰবনৰ চিকাৰ ছবিখনৰ ট্ৰেইলাৰ আৰু গান মুক্তি দিয়া হয়। 20 ছেপ্টেম্বৰত অসমৰ লগতে উত্তৰ পূবৰ বিভিন্ন ছবিগৃহত মুক্তি লাভ কৰিব ছবিখনে। দেৰগাঁৱৰ বাতিপৰীয়াত শনিবাৰে নিশা পিঞ্জৰাবদ্ধ হৈ এটা নাহৰ ফুটুকি। বিগত দুদিন ধৰি সন্ত্ৰাস চলাই আহিছিল নাহৰ ফুটুকিটোৱে। দেৰগাঁও বন বিভাগে স্থাপন কৰিছিল পিঞ্জৰা। অৱশ্যে নাহৰ ফুটুকিটোৰ মুখত আঘাতৰ চিন স্পষ্ট। কলিয়াবৰত বন্যহস্তীৰ সন্ত্ৰাস। দেওবাৰে নিশা কলিয়াবৰৰ ঝাওকটা প্ৰাথমিক বিদ্যালয়ত বন্যহস্তীয়ে চলাই উপদ্ৰৱ। বিদ্যালয় গৃহৰ পকী দেৱাল ভাঙি বন্যহস্তীয়ে খালে মধ্যাহ্ন ভোজনৰ চাউল। কাজিৰঙাৰ বৰবিল গাঁৱৰ কৃষি পথাৰত এটা হাতী পোৱালি উদ্ধাৰ হৈছে। দেওবাৰে নিশা খেতিপথাৰলৈ অহা হাতীৰ জাকৰ পৰা বিচ্ছিন্ন হৈ অকলশৰীয়া হৈ পৰা হাতী পোৱালিটোক অসুস্থ অৱস্থাত ৰাইজে উদ্ধাৰ কৰে। পাছত ঘটনাস্থলীত বন বিভাগ, পশু চিকিৎসকৰ দল উপস্থিত হৈ হাতী পোৱালিটো পৰ্যবেক্ষণ কৰে। নুমলীগড়ত প্ৰকাণ্ড অজগৰ উদ্ধাৰ হৈছে। মৰঙীৰ সৰ্প মানৱ খ্যাত প্ৰসন্নদ্বীপ বৰদলে এডাল প্ৰকাণ্ড অজগৰ উদ্ধাৰ কৰি বন বিভাগক চমজাই দিয়ে। পাছত বন বিভাগে অজগৰডাল দেওপাহাৰ বনাঞ্চলত মুকলি কৰি দিয়ে। কলিয়াবৰত লাজুকী বান্দৰ উদ্ধাৰ হৈছে। দেওবাৰে নিশা জখলাবন্ধা ৰাজপথত উদ্ধাৰ হৈছে দুষ্প্ৰাপ্য লাজুকী বান্দৰটো। এজন ই ৰিক্সা চালকে উদ্ধাৰ কৰা লাজুকী বান্দৰটো নিশাই জখলাবন্ধা বন বিভাগক চমজাই দিয়া হয়। বাক্সাৰ বৰিমাখাত বাক্সা জিলাৰ ছুপাৰ ডিভিজন লীগ ফুটবল 2024 আৰম্ভ হৈছে। 12 ছেপ্টেম্বৰলৈ বৰিমাখা আৰু মুছলপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰত অনুষ্ঠিত হ'বলগীয়া এই প্ৰতিযোগিতাত জিলাখনৰ 8টা ফুটবল দলে অংশগ্ৰহণ কৰিছে।
ভাৰতীয় ফুটবল ফেডাৰেশ্যনৰ নিৰ্দেশত বাক্সা জিলা স্পৰ্টছ এছ'চিয়েশ্যনৰ উদ্যোগত প্ৰথমবাৰৰ বাবে অনুষ্ঠিত এই প্ৰতিযোগিতাৰ প্ৰথমখন খেল জিলাখনৰ বৰিমাখা জহলা খেলপথাৰত হৈ যায়। ফুটবল খেলখনৰ ডুমুনি স্পৰ্টছ ক্লাবে জলাগাঁও স্পৰ্টছ ক্লাবত 3-2 গলৰ ব্যৱধানত হৰুৱায়। মৰিয়নী চতুৰ্থ সংখ্যক যোৰহাট জিলা কাৰাটে চেম্পিয়নশ্বিপ প্ৰতিযোগিতা। মৰিয়নী মাৰ্শাল আৰ্ট এছ'চিয়েশ্যনৰ উদ্যোগত অনুষ্ঠিত এই প্ৰতিযোগিতাখন মৰিয়নী মহাবিদ্যালয়ৰ ইনডোৰ ষ্টেডিয়ামত অনুষ্ঠিত হয়। এই প্ৰতিযোগিতাত জিলাখনৰ 400+ কাৰাটে খেলুৱৈ অংশগ্ৰহণ কৰে। জাগীৰোডত অনুষ্ঠিত হয় এখন জিলাভিত্তিক যোগাসন প্ৰতিযোগিতা। জাগী ভকতগাঁৱৰ সমূহীয়া ভৱনত আয়োজিত এই প্ৰতিযোগিতাত 6 শাখাত 100+ প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰে। হাজো কোঁৱৰপুৰৰ বৰলীয়ানত অনুষ্ঠিত হয় পৰম্পৰাগত হোলুং নাও খেল প্ৰতিযোগিতা। হাজো মহকুমা ক্ৰীড়া উন্নয়ন পৰিষদৰ উদ্যোগত কোঁৱৰপুৰ স্পৰ্টছ ক্লাবে প্ৰতি বছৰৰ দৰে এইবেলি অনুষ্ঠিত কৰে এই প্ৰতিযোগিতা। নাও খেল প্ৰতিযোগিতাত প্ৰথম পুৰস্কাৰ লাভ কৰে মা ৰূপহী নামৰ নাওখনে। সোমবাৰে শ্ৰীকৃষ্ণৰ জন্মাষ্টমী উপলক্ষে ৰাজ্যজুৰি সত্ৰ নামঘৰত আয়োজন কৰা হৈছে নাম প্ৰসংগৰ। পুৱাৰে পৰা নামঘৰত আধ্যাত্মিক পৰিৱেশৰ সৃষ্টি হৈছে। শ্ৰীকৃষ্ণ মন্দিৰত পুৱাৰে পৰা ভিৰ কৰিছে ভক্তসকলে। দুদিনীয়া কাৰ্যসূচীৰে বেংগালুৰু নামঘৰতো উলহ-মালহেৰে পালন কৰা হৈছে শ্ৰীকৃষ্ণ জন্মাষ্টমী। প্ৰতি বৰ্ষৰ দৰে এইবাৰো শ্ৰীমন্ত শংকৰদেৱ সাংস্কৃতিক সমাজ বেংগালুৰু নামঘৰত উলহ-মালহেৰে উদযাপন কৰা হয় জন্মাষ্টমী। উত্তৰ গুৱাহাটীৰ দৌল গোবিন্দ মন্দিৰতো উলহ-মালহেৰে জন্মাষ্টমী উদযাপন হয়। সোমবাৰৰ পৰা 3-দিনীয়াকৈ উদযাপিত হৈছে দৌল গোবিন্দ মন্দিৰৰ জন্মাষ্টমী মহোৎসৱ। পুৱাৰে পৰা ৰাজ্যৰ ভিন্ন প্ৰান্তৰ ভক্তৰ সমাগম ঘটিছে দৌল গোবিন্দ মন্দিৰত। কৃষ্ণ জন্মাষ্টমী উপলক্ষে মহানগৰীৰ উলুবাৰীস্থিত ইস্কন মন্দিৰতো উখল মাখল পৰিৱেশ। সোমবাৰে পুৱাৰে পৰা ইস্কন মন্দিৰত সহস্ৰাধিক ভক্তৰ ভিৰ। কৃষ্ণ বন্দনাত মুখৰিত হৈ পৰিছে সমগ্ৰ ইস্কন মন্দিৰ চৌহদ। ৰাজ্যৰ অন্যতম মন্দিৰ ইস্কন খ্যাত হৰেকৃষ্ণ মন্দিৰতো জন্মাষ্টমী উদযাপন কৰা হয়। উত্তৰ গুৱাহাটীৰ শিলাগ্ৰন্ত হৰেকৃষ্ণ মন্দিৰত শ্ৰীকৃষ্ণৰ জন্মাষ্টমী মহোৎসৱ সোমবাৰৰ পৰা 3-দিনীয়াকৈ উদযাপিত হয়। দেশৰ ভিন্ন প্ৰান্তৰ লগতে দৰং জিলাৰ দেওমৰণৈ শ্ৰী শ্ৰী শিয়ালা বৈষ্ণৱ দেওমৰণৈ সত্ৰত শ্ৰীকৃষ্ণ জন্মাষ্টমী উৎসৱ পালন কৰা হয়। দেওমৰণৈ নিকটৱৰ্তী কেইবাখনো গাঁৱৰ ৰাইজৰ উদ্যোগত পৰম্পৰা অনুসৰি প্ৰতি বছৰে পালন কৰি অহা হৈছে কৃষ্ণ জন্মাষ্টমী। পবিত্ৰ ভাদ মাহৰ সময়ত শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰত ভক্তপ্ৰাণ ৰাইজক বিনামূলীয়াকৈ বিতৰণ কৰা হয় ফলৰ ৰস আৰু বিশুদ্ধ খোৱা পানী। বীৰলাচিত সেনা আৰু অনুসূচিত জাতি ছাত্ৰ সন্থাই ভক্তসকলৰ মাজত বিতৰণ কৰে ফলৰ ৰস আৰু খোৱা পানী। কৃষ্ণ জন্মস্থান মথুৰাৰ শ্ৰীকৃষ্ণৰ মন্দিৰত সোমবাৰে পুৱাই আৰতি কৰা হয়। শ্ৰীকৃষ্ণৰ জন্মোৎসৱ উপলক্ষে আটক ধুনীয়াকৈ সজাই পৰাই তোলা হয় শ্ৰীকৃষ্ণৰ প্ৰতিমূৰ্তি আৰু সেই প্ৰতিমূৰ্তি দৰ্শনৰ বাবে মন্দিৰ চৌহদত হাজাৰ হাজাৰ ভক্তৰ সমাগম হয়। কৃষ্ণ জন্মাষ্টমী উপলক্ষে মথুৰাত দেখিবলৈ পোৱা গ'ল উখল মাখল পৰিৱেশ। ভজন কীৰ্তনেৰে মুখৰিত হৈ পৰা মথুৰাত ভক্তসকলে নাচি বাগি কৃষ্ণৰ বন্দনাত আত্মবিভোৰ হৈ পৰা দেখিবলৈ পোৱা গ'ল। ওড়িশাৰ পুৰীৰ সাগৰৰ তীৰত উজ্বলিল কৃষ্ণৰ মুখাবয়। সোমবাৰে শ্ৰীকৃষ্ণৰ জন্মোৎসৱ উপলক্ষে বলুকা শিল্প সুদৰ্শন পাটনায়কে সাগৰৰ তীৰৰ বলুকাত অংকন কৰিলে কৃষ্ণৰ মুখাবয়। ৰাজধানী দিল্লীত হিট এণ্ড ৰানৰ ঘটনা। সোমবাৰে পুৱা এখন দ্ৰুতবেগী ট্ৰাকে ফুটপাথত থকা শুই থকা 3 লোকক মহতিয়াই লৈছে। এই ভয়াৱহ দুৰ্ঘটনাত ঘটনাস্থলীত 3 লোকৰ মৃত্যু হয়। ঘটনাস্থলীৰ পৰা বাহন এৰি পলাই চালকে শাস্ত্ৰী পাৰ্ক এলেকাত ফুটপাথত সংঘটিত হয় এই দুৰ্ঘটনাত। গুজৰাটৰ কেইবাটাও অঞ্চল বুৰ্বল বানত। এনেপৰাকৈ হোৱা বৰষুণৰ ফলত বহুকেইটা অঞ্চলত বানত বুৰ যোৱাত স্থবিৰ হৈ পৰিছে স্বাভাৱিক জীৱন যাত্ৰা। ৰাজপথত পানীৰ মাজত আবদ্ধ হৈ পৰিছে বহুকেইখন বাহন। আৰু প্ৰথমজন অসামৰিক মহাকাশ পৰ্যটক গোপীচান্দ থোটাকুৰাক উষ্মা আদৰণি। সোমবাৰে দিল্লী বিমানবন্দৰত মহাকাশ পৰ্যটকগৰাকী উষ্মা আদৰণি জনোৱা হয়। আমাজনৰ প্ৰতিষ্ঠাপক জেফ বেছজৰ মহাকাশ কোম্পানী ব্লু অৰিজনৰ নিউ শেফাৰ্ড 25 অভিযানত ক্ৰুৰ অংশ হিচাপে তেওঁ মহাকাশলৈ যাত্ৰা কৰিছে। বাংলাদেশৰ ঢাকাত পুনৰ উত্তেজনা। দেওবাৰে নিশা সচিবালয়ৰ সন্মুখত শিক্ষাৰ্থী প্ৰতিবাদ কৰে। ঢাকাৰ সচিবালয়ৰ সন্মুখত শিক্ষাৰ্থী আৰু আনচাৰ সদস্যৰ মাজত সংঘাতো লাগে। আহত 40 অধিক লোক ছাত্ৰ আন্দোলনৰ 2 নেতাক আটক কৰাৰ খবৰ ওলোৱাৰ পাছতে পুনৰ শিক্ষাৰ্থীসকলে প্ৰতিবাদ কৰে। ইজৰাইলক আক্ৰমণ কৰা মালয়েছিয়া বিদ্ৰোহী গোট হিজবুল্লাৰ বিৰুদ্ধে ভয়ংকৰ আক্ৰমণ আৰম্ভ কৰিছে ইজৰাইলে। শতাধিক বিমানেৰে দক্ষিণ লেবাননত আক্ৰমণ চলালে ইজৰাইলে। দেওবাৰে নিশা লেবাননত থকা হিজবুল্লাৰ 270 ঘাটিত বিমান আক্ৰমণ কৰে ইজৰাইলৰ বায়ুসেনা বাহিনীয়ে। ভূমধ্য সাগৰৰ ওপৰেদি গৈ 2 দেশ পাৰ হৈ ইজৰাইলে আক্ৰমণ চলায়। হিজবুল্লাৰ ধাৰাবাহিক ৰকেট আক্ৰমণৰ পাছতে ইজৰাইলে বিমানেৰে আক্ৰমণ চলাই লেবাননত। ইতিমধ্যে ইজৰাইলৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰিছিল লেবাননস্থিত মিলিছিয়া সন্ত্ৰাসবাদী সংগঠন হিজবুল্লাই। শ ড্ৰোন আৰু ৰকেট আক্ৰমণেৰে ইজৰাইলক ব্যতিগ্ৰস্ত কৰি তোলা হিজবুল্লা সমুলঞ্চে নিপাত কৰাৰ ভাবুকি দিলে ইজৰাইল। এমাহ পূৰ্বে বেইৰুটৰ উপকণ্ঠ অঞ্চলত হিজবুল্লাৰ সামৰিক প্ৰধান ফুৱাদ শুক্ৰক হত্যা কৰিছিল ইজৰাইলৰ চোৰাংচোৱা সংস্থা মোছাদে। ক্ৰমাৎ বেয়াৰ ফললৈ ঢাল খাইছে মধ্যপ্ৰাচ্যৰ পৰিস্থিতি। গাজাৰ যুদ্ধৰ পাছত এইবাৰ ইজৰাইলৰ লক্ষ্য মালয়েছিয়া গোটৰ হিজবুল্লাৰ ওপৰত। ইপিনে হামাছৰ ৰাজনৈতিক গোটৰ প্ৰধান ইছমাইল হানিয়েক ইৰাণত হত্যা কৰাৰ পাছতে ইজৰাইলৰ ওপৰত খৰ্গহস্ত হৈ পৰিছে ইছলামিক দেশসমূহ।
ইৰাণকে ধৰি মধ্যপ্ৰাচ্যৰ কেইবাখনো দেশে ইজৰাইলক উচিত শিক্ষা দিয়া হ'ব বুলি হুংকাৰ দিছিল। ফলত মধ্যপ্ৰাচ্যত আৰু এখন নতুন যুদ্ধৰ আশংকা কৰা হৈছিল। ভূ ৰাজনৈতিক পৰিস্থিতি অশান্ত হৈ পৰিছে মধ্যপ্ৰাচ্যত। ইজৰাইলৰ বিধ্বংসী আক্ৰমণৰ ফলত দক্ষিণ লেবাননত তিনিজন মিলিচিয়া সন্ত্ৰাসবাদীৰ মৃত্যু হোৱাৰ লগতে কেইবাজনো অসামৰিক লোক আহত হৈছে। ইফালে হিজবুল্লাই ইজৰাইললৈ নিক্ষেপ কৰা কেইবা শতাধিক ৰকেট আৰু ড্ৰোন ধ্বংস কৰিবলৈ সক্ষম হৈছে ইজৰাইল ডিফেন্স ফ'ৰ্চ। আনহাতে ইজৰাইল নৌসেনাৰ এজন বিষয়া নিহত হৈছে হিজবুল্লাৰ আক্ৰমণত। ইফালে হিজবুল্লাই ইজৰাইলৰ 320টা স্থানত ৰকেট আক্ৰমণ কৰাৰ দাবী কৰিছে। ইয়াৰ ভিতৰত অধিকাংশই হৈছে সামৰিক ঘাটি। সাম্ভাব্য যুদ্ধৰ প্ৰতি লক্ষ্য ৰাখি আমেৰিকাই ইজৰাইলৰ সমৰ্থনত ভূমধ্য সাগৰলৈ দুখন যুদ্ধ জাহাজ প্ৰেৰণ কৰিছে। যুদ্ধ হ'লে ইজৰাইলৰ পক্ষত থকাৰো নিশ্চিতি প্ৰদান কৰিছে আমেৰিকাই। ভূমধ্য সাগৰত গাইডেড মিছাইল হাবাহী এখন ছাবমেৰিনৰো সঞ্চালন বৃদ্ধি কৰিছে আমেৰিকাই। ৰাছিয়াৰ মস্কোত অৱস্থিত ছাৰাটভৰ আটাইতকৈ ওখ অট্টালিকা ভলগা স্কাইট ইউক্ৰেইনৰ আক্ৰমণ। 38 মহলীয়া সুউচ্চ অট্টালিকাটো ড্ৰোনেৰে কৰা আক্ৰমণত কেইবাটাও ফ্ল'ৰ ক্ষতিসাধন হোৱাৰ লগতে এই ঘটনাত দুজন লোক গুৰুতৰভাৱে আহত হৈছে। পাকিস্তানৰ বেলুচিস্তানত গুলীচালনাৰ ঘটনা। বাছৰ পৰা নমাই 33 লোকক গুলীয়া হত্যা কৰে সন্ত্ৰাসবাদীয়ে। বাহনৰ পৰা নমাই আৰোহীৰ জাতিৰ পৰিচয় ল'লে সন্ত্ৰাসবাদীয়ে। তাৰ পিছতে গুলীয়া হত্যা কৰিলে ইজনৰ পিছত সিজনক। সোমবাৰে বেলুচিস্তানৰ মুছাখেল জিলাত সন্ত্ৰাসবাদীয়ে ভয়ংকৰ আক্ৰমণ কৰে। সন্ত্ৰাসবাদীৰ গুলীচালনাত ঘটনাত 5 লোক আহত হৈছে। যাত্ৰীক নমাই 10 বাহনত অগ্নিসংযোগ কৰে সন্ত্ৰাসবাদীয়ে। ৰিয়াৰ সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো। নমস্কাৰ।